নমস্কাৰ বন্ধুসকল এয়া মই দেখাইছোঁ আপোনালোকৰ আগত চব্জি বনাই এয়া দেখিছে আপোনালোকে ৰঙালাও আগ আৰু ধুনীয়াকৈ বুট মই বাচি মেলি ল'লোঁ আৰু বুটখিনি তিয়াই থলোঁ অলপ আগতীয়াকৈ তাৰপাছতে দেখিছে আপোনালোকে ৰঙালাও আগ মই গামলা এটাতে ধুনীয়াকৈ কাটি লৈছোঁ ভাজি বনাবলৈ এতিয়া আৰু মই ধুনীয়াকৈ এতিয়া তেলতে ভাজিম আৰু খাই কেনে পাম তাকে দেখাবলৈ চেষ্টা কৰিছোঁ আপোনালোকক আপোনালোকে সকলোৱে চাব মোৰ ভিডিঅ'সমূহ লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ ভিডিঅ'সমূহ আপোনালোকে সকলোৱে শেষলৈকে চাব কাটি কাটি নাচাব ইয়াত চেষ্টা কৰিছোঁ মই ৰাতি চব্জি সাজ বনাই আপোনালোকৰ আগত দেখাবৰ কাৰণে আৰু আপোনালোকেও নিশ্চয় যদি ঘৰত আছে ৰঙালাও আগ বনাই খাব পাৰে ধুনীয়াকৈ এনেকৈ বুট আৰু আলুগুটি আৰু নহ'লে কঁঠাল গুটি দি হ'লেও খাব পাৰে বহুত ভাল লাগে খাই এনেকৈ আৰু আপোনালোকে খাই ভাল পাব যদিহে আপোনালোকে নিজে বনাই মেলি লয় আৰু মই ধুনীয়াকৈ বনাই মেলি লৈছোঁ এইকেইদিন আৰু ৰঙালাও আগ চব্জি লগতে ভাত খাইছোঁ আপোনালোকেও খাই ভাল পাব যদি আপোনালোকে এনেকৈ ধুনীয়াকৈ তেল চেল দি নহৰু দি মেলি ভাজিব পিঁয়াজ নিদিব পিঁয়াজ দিলে অলপমান শাকত গোন্ধ এটা আহে সেয়েহে নহৰু দিলে চেণ্টটো অলপমান ধুনীয়াকৈ মাৰে আপোনালোকে এনেকৈ বনাই খাব পাৰে আৰু মই চৌকাতে বনাম এতিয়া চাব আমাৰ গেছ নাই যিহেতু আপোনালোকে গম পাইছে আৰু এইকেইদিন মই আপোনালোকক ভিডিঅ' দিব পৰা নাছিলোঁ ভালকৈ আৰু আপোনালোকে মোক সহায় কৰি যাব মই ভিডিঅ'সমূহ বনাই যাবৰ কাৰণে আৰু আপোনালোকে তেওঁলোকে মোক মৰম আশীৰ্বাদ দি যাব এনেকৈ স্বাস্থ্যও ভাল থাকিব লাগিব স্বাস্থ্যটো ভাল থাকিলে নিশ্চয় আপোনালোককো মই দিবলৈ চেষ্টা কৰিম ভিডিঅ' আৰু আপোনালোকে চাই ভাল পাব ভিডিঅ'সমূহ আপোনালোকে মোৰ চাই কেনে পাইছে আপোনালোকে মোক কমেণ্টত জনাব আৰু লাইক কমেণ্ট কৰি যাব যিহেতু মই গম পাম তেতিয়া আপোনালোকে ক'ৰ হৈছে কমেণ্টত লিখিলেই গম পাম আপোনালোকে ক'ৰ হৈছে আৰু লাইক কৰিলে গম পাম যে আপোনালোকে মোৰ ভিডিঅ'সমূহ ভাল পাইছে চাই আৰু মই আপোনালোকক আৰু ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰি যাম এনেকৈ আৰু আপোনালোকে মোক মৰম আশীৰ্বাদ দি যাব এনেকৈ এয়া চাওক মই এতিয়া নহৰু গোটা গুচাব লৈছোঁ নহৰু গুচাই লওঁ চব্জিটো বনাবৰ কাৰণে জুই জ্বলোৱাই নাই জুই জ্বলাম আৰু লাহেকৈ মই নহৰু মানে চব্জিখিনি আগে ধুনীয়াকৈ কাটি বাচি চাফ চিকুণ কৰি লৈছোঁ তাৰপাছতে মই নহৰু গুচাইছোঁ দেখিছে নহৰু গুচাই মেলি থৈ ল'ম আগতীয়াকৈ তাৰপিছতে লাহেকৈ মই জুইটো জ্বলাই চব্জিখিনি বনাবলৈ আৰম্ভ কৰিম আৰু আপোনালোকে সকলোৱে মোৰ ভিডিঅ'টো এনেকৈ চাই যাব কাটি নাচাব ৰাতি বনাইছোঁ অলপমান আন্ধাৰ হৈছে তাৰ কাৰণে ক্ষমা কৰি দিব আগত মই এনেকুৱাই ভিডিঅ' এটা বনাইছিলোঁ আপোনালোকে নিশ্চয় চাইছিলে দুই মিনিটমানত আৰু মই ভিডিঅ'টো সম্পূৰ্ণকৈ দেখিছে আপোনালোকে এই বন্ধুসকল মোৰ জুইটো ধুনীয়াকৈ জ্বলি আছে আৰু মানে আজি ধুন জুইখিনি জ্বলছে নহলে মর জ্বলাবলৈ বহুত দেৰি লাগে এক ঘণ্টান লাগি যায় জুড় জ্বলা জ্বল নুমাই যায় জ্বলাই নমাই যায় এনেকুৱা এনেকা উঠে মানে আপোনাৰ জুই জ্বলাতে জ্বলাতে আমনি লাগি যায় কেতিয়াবা পানী ঢাল দিবলে মন যায় কিন্তু ও পান দিলেতো জুইটো নজ্বলিব সেয়েহে পানী নজ্বলবে পানি ধৈৰ্য আর থাকোঁ থাকো বহুত কষ্টৰে আপোনালোকে দেখিছে জুই এতিয়া জ্বলি আছে আর মোৰ ধুনীয়াকৈ চব্জিখিনি জুইটো জ্বলি থাকিলে ধুনীয়াকৈ সবজিখিনি হয় লাহে লাহে জ্বলিলে বা জ্বলি নমাই গলে মানে আকৌ দুবাৰ তিনিবাৰকৈ জ্বলাই থাকিলেও মানে বাৰে বাৰে গৰম হ'বলৈ কেৰাহীখন টাইম লাগে সেয়েহে দেৰি হৈ যায় চব্জিটো বনোৱাত আৰু আপোনালোকে নিশ্চয় জানেই চৌকাত জুই খৰি মানে কেতিয়াবা যদি তিতি থাকে তেতিয়াহ'লে ভালকৈ চব্জি বনাওঁ বুলি ক'লে সোনকালে নহয় বহুত দেৰি লাগে গেছ নহয় যে ঘপককৈ আপুনি জ্বলাই দিব আৰু পটক কেৰাহীখন পাতি মেন কিবা ভাটা ভাজি ল'ব সেনে তেনেকুৱা নহয় আৰু চৌকাত জ্বলাওঁ বুলি ক'লে খৰি লাগিব আৰু খৰিখিনি অলপমান শুকান হ'ব লাগে ৰ'দত দিয়া হ'ব লাগে আপোনালোকে নিশ্চয় জানো মানে আৰু আপোনালোকেও কেতিয়াবা নিশ্চয় মাজে সময়ে এনেকৈ চৌকাতে বনাই মেলি খাইছে আৰু আমিতো আগৰ পৰাই খাইছোঁ সৰুৰ পৰাই চৌকাত বনাই খাইছোঁ গেছত বনোৱাৰ কোনো অভ্যাস নাই আৰু গেছো নাই যিহেতু আমি গম পাইছে মোৰ ভিডিঅ'খিনি চাই আপোনালোকে আমি কিমান পৰা বা কিমান পিছ পৰি আছোঁ সেয়েহে আপোনালোকে এনেকৈ মোৰ ভিডিঅ'সমূহ চাই যাওক আৰু লাইক কমেণ্ট কৰি দিয়ক এয়া চাওক মছলিখিনি অলপমান ভাজি ল'লোঁ আৰু এতিয়া লুটিয়ে মানে মই ঢাকনখন আঁতৰাই মেলি আৰু অলপমান লৰাই দিছোঁ যাতে চব্জিখিনি পানীখিনি ওলায় আৰু চব্জিখিনি পানীখিনি যিখিনি ওলাব চব্জিত দি সেই পানীখিনিতে যাতে সিজক আৰু সেইটো বুলি ভাবিছোঁ কাৰণ পানী দি দিলে বেয়া লাগিব এয়া চাওক আপোনালোকে মই জলকীয়াও দি দিছোঁ এতিয়া বৰ্তমান আপোনালোকে জলকীয়া দিয়া দেখিছে জলকীয়া নিদিলে চব্জিটো খাই বৰ ভাল নালাগিব আৰু আপোনালোকে চেষ্টা কৰিব এনেকৈয়ে বনাবৰ কাৰণে আৰু আপোনালোকেও খাই ভাল পাব মই খাই ভাল পাইছোঁ সেয়েহে আপোনালোকক সম্পূৰ্ণকৈ ভিডিঅ'টো দুমিনিট আছিলে আগতে মই সেয়েহে ভিডিঅ'টো আৰু দীঘল আছিলে যে মই ভালকৈ বনাই মেলি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকে চাই যাব এনেকৈ আৰু কেতিয়াবা ৰান্ধি খাব পাৰিব ধুনীয়াকৈ এতিয়া মই আকৌ ঢাকনখন দি দিম আৰু ঢাকনখন দিয়াৰ পাছতে জুইটো ধুনীয়াকৈ জ্বলাই থ'ম আৰু এনেকৈ ধুনীয়াকৈ সিজিব তাৰপাছতে অকণমান দেৰি পাছতে এয়া সিজি গ'লে মই নমাওঁ আৰু খোৱাৰ কাৰণে চব ভাত যা যোগাৰ কৰি ল'ম আৰু ধুনীয়াকৈ খাম আৰু আপোনালোকেও নিশ্চয় কেতিয়াবা বনাই খাব পাৰে আপোনালোকৰ ঘৰতে যদি ৰঙালাও আগ আছে আৰু আপোনালোকে মই আগতে খাই ভাল পোৱা নাছিলোঁ মানে কিন্তু এতিয়া দুদিনমান খোৱাৰ পাছতে বুট কেইটামান আৰু আলুগুটি দি বা কঁঠলগুটি দি যদি ভাজি খাওঁ তেতিয়া ভাল লাগিছে সেয়েহে মই আপোনালোকক এক ভিডিঅ' আকাৰে বনাই দিলোঁ আৰু আপোনালোকক চাব যদি আপোনালোকে খাই বেয়া পায় তেতিয়াহ'লে মোক কমেণ্টত লিখিব আৰু আপোনালোকে খাই ভাল পাব বুলি ভাবিছোঁ যিহেতু মই খাই ভাল পাইছোঁ আৰু এনেকেই বনাইছোঁ আৰু এনেকৈ বনাই মেলি আগতে প্ৰথমতে মই ভাল পোৱা নাছিলোঁ বৰ কিবা মানে ডিঙিত নোযোৱা লেখিয়া লাগে কিন্তু এতিয়া ধুনীয়াকৈ বাছি মেলি তাৰ যিটো ৰঙালাও আগৰ যিটো টাইম সূতা ওলাই তেনেকুৱা উলিয়াই লৈ ধুনীয়াকৈ বাছি লৈ কুটি লওঁ আৰু কুটি লোৱাৰ পাছত বুট চুট দি মেলি ভাজোঁ অকণমান তেল অকণ সৰহকৈ দিওঁ আৰু নহৰুটা দি দিওঁ কিন্তু নহৰুটো ধুনীয়াকৈ তেলতে ভাজি লওঁ ভাজি লোৱাৰ কাৰণে ভাল লাগে আৰু এয়া চখ এতিয়া মই আপোনালোকক এয়া আপোনালোকে দেখিছে এনেকৈ ভাজি ল'ব ভাজি ল'লে খাই ভাল পাব মই কেতিয়াবা কঁঠাল গুটিয়ে দি দিওঁ আৰু কেতিয়াবা আলুগুটি দি দিওঁ আলুগুটি নাথাকিলে কঁঠাল গুটি দিওঁ এতিয়াতো গম পাইছে কঁঠাল দিন কঁঠালৰ দিনত যেতিয়া কঁঠাল গুটিয়ে খাব লাগে চব্জিত আলুৰ দামো বাঢ়িছে আৰু আলুটো খোৱাটো ইমান ভালো নহয় যিহেতু আপোনালোকে গম পায় চুগাৰৰ কাৰণে আলু বেয়া আৰু আলু বেছিকৈ খালে মানে আমাৰ বিভিন্ন বেমাৰৰ সৃষ্টি হ'ব পাৰে সেয়েহে আপোনালোকে আলু নাখাই কঁঠাল গুটিকৈ দি মেলি বনাই ধুনীয়াকৈ খাব পাৰে আৰু চব্জিকণ কেনেকুৱা হৈছে আপোনালোকে নিশ্চয় দেখিছে আৰু আপোনালোকে চাই গম পাব আৰু আপোনালোকে অনুভৱ কৰিব পাৰিব যে খাই কেনেকুৱা লাগিব আৰু আপোনালোকে নিশ্চয় বনাই খাব পাৰে এয়া আপোনালোকে দেখিছে চব্জিখিনি হৈ গ'ল আৰু মই চব্জিখিনি কাঁহীত উলিয়াই দিছোঁ আৰু আপোনালোকে দেখি পাইছে এয়া মই হেতাখনে ধুনীয়াকৈ চব্জিখিনি ভজা হৈ গ'ল আৰু এতিয়া মই কাঁহীখনত উলিয়াই লৈছোঁ খোৱাৰ কাৰণে সকলোখিনি যাৰ যোগাৰ কৰিব লাগিব আৰু আপোনালোকে দেখিছে কেৰাহীখন নমাই ল'ম নমাই লোৱাৰ পাছত মই গৰম পানীৰ বটলটো পাতি দিম আৰু এয়া দেখিলে আপোনালোকে কাঁহীখনতে ধুনীয়াকৈ উলিয়াই লৈছোঁ চব্জিখিনি কেৰাহীখন গৰম হৈ আছে কাপোৰে ধৰি থৈছোঁ আৰু এয়া দেখিছে আপোনালোকে চব্জি কালাৰ আটো কেনে কা হৈছে মানে ৰংটো কেনে কা হৈছে খাই নিচ্ছা আপোনাক কেনে বনাই ললে আপোনাকো খাই ভাল পাব আৰু মোৰ ভিডিওটো সম্পূৰ্ণ হৈছে মই ভিডিওটো ইতিয়া সামৰণি মৰো আৰু আপোনালোক সকলোৱে মোক লাইক কমেন্ট শেয়ার কৰিব লগতে সাবস্ক্রাইব কৰিব আৰু আগতে থকা দুই মিনিটৰ যেটো ভিডিও হেতু আপোনাক জেনেকি আদৰি লৈছে এই ভিডিওটো আপোনাক সকলোৱে আদৰি ল'ব আৰু মৰম দিব বুলি মই ভিডিওটো সামৰণি মই বলোছোঁ আৰু আপোনালোকৰ মৰম আখে বাৰৰ কাৰণে মই মৰামৰ কৈছোঁ আপোনাক মোৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু আপোনালোকে কমেণ্টত লিখি দিব মোৰ ভিডিঅ'সমূহ কেনে পাইছে আহক মই ভিডিঅ'টো এতিয়া ইমানতে সামৰণি মাৰোঁ চব্জিখিনি হৈ গ'ল আৰু এতিয়া খোৱাৰ কাৰণে যা যোগাৰ কৰি লওক আপোনালোকে নিশ্চয় এনেকৈ বনাই খাব আৰু আপোনালোকে খাই ভাল পাব জয় আই অসম জয় ভাৰত ভিডিঅ'টো সামৰণি মাৰিলোঁ নমস্কাৰ